নমস্কাৰ, মই তাপ্তি দুটি বৰা আবৃত্তি কৰিছোঁ গিৰিজা ভট্টাচাৰ্য বাইদেউৰ কবিতা সুগন্ধি কেতেকী। বাৰীৰ ঢাপত ফুলিল কেতেকী, গোন্ধে আমোল মোলাই। বহাগৰ বিহুতে কেতেকী চৰাই বিনালে মন দি চেং চেঙাই। কেতেকী ফুলকে চেনাই আনিলে বিহুৱতীক দিবলৈ বুলি। ফুলৰে সুগন্ধিত ৰব কেলুৱাৰী, পিছলৈ নচলে ভৰি। কেতেকীক আনিলে বিপদক উপেক্ষা কৰি। কেতেকী কেতেকী সুগন্ধি কেতেকী, তোমাৰ মান সুগন্ধি নাই। সোণাৰু বলিৰে সূৰুজৰ ৰশ্মিকো অকৃত্ৰিম ভালপোৱাই নিদিলে ঠাই। ৰোমেণ্টিক প্ৰেমৰ চাকনৈয়াই কেতেকীক আনিলে আদৰি। প্ৰকৃতিৰ ৰঙে ৰূপে বিনন্দীয়া সৃষ্টি। বসন্ত ঋতুত সুবাসনা চেঙিলিয়া বতাহে জোকাহি গ'ল চঞ্চল ধৰিত্ৰী। কাঁইটীয়া দীঘল পাতৰ মাজত বসন্তৰ আগমনৰ বাতৰিত ফুলি উঠিল কেতেকী ফুলপাহি, চেনাই মাৰিলে হাঁহি। বৰদৈ চিলাজনীয়েও নোৱাৰিলে নিব, প্ৰেমিক ঋতুৰাজ অহাত প্ৰেমত উন্মাদ মাতাল, চেনাই গ'ল বিচাৰি। প্ৰেয়সীক দিবলৈ বুলি আনিলে কেতেকী, প্ৰকৃতিৰ অফুৰন্ত সৃষ্টি হেপেহুৱা দুহাতৰ পৰশত। কনক কান্তিৰ ফুলপাহে সুগন্ধি ছটিয়াই ছটিয়াই আকাশে বতাহে সিঁচিলে অনন্ত পৰিতৃপ্তি। প্ৰেয়সীৰ স্নেহৰ হাঁহিটি বুকুত লৈ চেনাই হ'ল বলিয়া। চেনাইৰ হিঙাত বাজে প্ৰেমৰ অফুৰন্ত মাদলৰ শব্দ, ঢোল পেঁপাৰ শব্দ। নীলা আকাশৰ বগা বগা ডাৱৰবোৰে চেনাইৰ মনত প্ৰেমৰ মাদকতা আনিলে। প্ৰকৃতিৰ অফুৰন্ত সৃষ্টি হেপেহুৱা দুহাতৰ পৰশত কনক কান্তি ফুলপাহে সুগন্ধি ছটিয়াই ছটিয়াই আকাশে বতাহে সিঁচিলে অনন্ত পৰিতৃপ্তি সুগন্ধিত কেতেকীৰ গোন্ধত। ধন্যবাদ।